মৰিগলং আৰক্ষীৰ আছাই জুনমণি ৰাভাক দুৰ্ঘটনাৰ পিছত ভৰ্তি কৰা হোৱা নাছিল কলিয়াবৰ মহকুমা চিকিৎসালয়ত জুনমণি ৰাভাৰ দুৰ্ঘটনা নিশা অৰ্থাৎ 16 মে তাৰিখৰ নিশা দুৰ্ঘটনা নিহত বা আহত কাকুৱে ভৰ্তি কৰা নাছিল চিকিৎসালয়খনত তাক লৈ সৃষ্টি হৈছে জুনমণিৰ মৃত্যু ৰহস্যৰ নতুন পাক এটা চাঞ্চল্যকৰ খবৰ জুনমণি ৰাভাৰ মৃত্যুৰ পাছত নতুন নতুন তথ্যই বিপাঙত পেলাই আছে সকলোকে কিন্তু এইবাৰ যিটো খবৰ আহিছে সেই খবৰটোৱে অধিক বিপাঙত পেলাব আপোনাক মৰিগলং আৰক্ষীৰ এছ আই জুনমণি ৰাভা দুৰ্ঘটনাৰ পাছত ভৰ্তি কৰোৱা হোৱা নাছিল কলিয়াবৰ মহকুমা চিকিৎসালয় হয় ঠিকেই শুনিছে জুনমণি ৰাভাৰ দুৰ্ঘটনাৰ নিশা অৰ্থাৎ 16 মে তাৰিখৰ নিশা দুৰ্ঘটনাত নিহত বা আহত কাকুৱে ভৰ্তি কৰোৱা নাছিল চিকিৎসালয়খনত আনকি চিকিৎসালয়খনৰ এম এল ৰেজিষ্টাৰতো নাই জুনমণি ৰাভাৰ নাম বিশেষ সূত্ৰৰ পৰা পোৱা খবৰ অনুসৰি আৰক্ষীয়ে মৰণোত্তৰ পৰীক্ষাৰ বাবে জুনমণিৰ মৃতদেহ চমজি লোৱাৰো কোনো তথ্য নাই চিকিৎসালয়খনত আনকি আৰক্ষীয়ে ৰিকুইজিশ্যনখনো দিয়া নাছিল বুলি জানিব পৰা গৈছে তেনেহলে আপুনি মই সকলোৱে প্ৰচাৰ মাধ্যমৰ জৰিয়তে জুনমণি ৰাভাৰ মৃতদেহ জখলাবন্ধা চিকিৎসালয়ত প্ৰত্যক্ষ কৰা প্ৰায় আঢ়ৈ বজাত জুনমণিক চিকিৎসালয়ত ভৰ্তি কৰোৱা আৰু মৃত বুলি ঘোষণা কৰা চিকিৎসকৰ বক্তব্য এম্বুলেঞ্চত তুলি নিয়াৰ দৃশ্য এই সকলোবোৰ ভুৱা নেকি যদি এইবোৰ সত্য তেন্তে জুনমণিক চিকিৎসালয়খনত ভৰ্তি নকৰোৱাৰ প্ৰশ্ন আহিল ক'ৰ পৰা ঘটনাৰ 14 দিন উকলি যোৱাৰ পাছতো চি আই ডিয়ে এই বিষয়বোৰ চোৱা চিতা নকৰাত গভীৰ উদ্বিগ্নতা প্ৰকাশ কৰিছে সকলোৱে নে তদন্তৰ নামত চি আই ডিয়ে দুৰ্ঘটনাস্থলীত ফিটা মৰা আৰু তদন্তত সহায় কৰিবলৈ চেষ্টা কৰা সাংবাদিকক জেৰা কৰোঁতেই সীমাবদ্ধ থাকিব নেকি ৰাইজক ইয়াৰ উত্তৰ লাগে কলিয়াবৰৰ পৰা দিবাকৰ দাস আৰু নগাঁৱৰ পৰা নিৰুৎপল বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট